হ্যালো, নমস্কার। কি খবর বন্ধু বান্ধবী সকল? আশা কৰিছো আপোনালোক সকলো ঘৰত ভালে আছে আৰু সেফ আছে। মই বহুদিন কোনো ধৰণৰ ৰিয়েকশ্যন ভিডিঅ' বনোৱা নাছিলোঁ আৰু মোৰ চেনেলটোত কোনো ধৰণৰ ভিডিঅ' মই আপলোড কৰা নাছিলোঁ ব্যক্তিগত অলপ ব্যস্ততাৰ বাবে। এতিয়া পুনৰ মই চেনেলটো আকৌ আগৰ ধৰণে আৰম্ভ কৰিবলৈ লৈছোঁ আৰু আগৰ ধৰণে ৰেগুলাৰ মই যিমান পাৰোঁ দৈনিক বিভিন্ন চিনেমা, গান বা ট্ৰেইলাৰ যি আহে সকলোৱে মই ৰিয়েকশ্যন কৰিবলৈ আৰু মানে নিজৰ ৰিভিউ দিবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আগৰ দৰে আপোনালোকে মোৰ ভিডিঅ'বিলাক চাব। আজি এনেকুৱা এখন চিনেমাৰ মই ট্ৰেইলাৰ ৰিয়েকশ্যন কৰিবলৈ লৈছোঁ যিখন চিনেমাৰ কাৰণে মই প্ৰায় এটা বছৰ খুব অপেক্ষাৰে ৰখি আছিলোঁ। আৰু বৰ্তমান মোৰ বলিউডৰ যিবিলাক চিনেমা আছে সেইবিলাক চিনেমাতকৈ মই চাউথৰ চিনেমাৰ প্ৰতি যথেষ্ট আকৰ্ষণ মানে যথেষ্ট আকৰ্ষিত হৈছোঁ আৰু চাউথৰ চিনেমাৰ প্ৰতি বেলেগ ধৰণৰ এটা ক্ৰেজ আছে। আগৰ পৰাই আছিলে, চাউথৰ কিছুমান চিনেমা বহুত ভাল আছিলে, আগৰ কিছুমান চিনেমা একেবাৰে বকবাচ বুলি ক'ব পাৰি চাউথৰ। কিন্তু বাহুবলীখন যেতিয়াৰ পৰা ওলাইছে তাৰপিছত চাউথৰ চিনেমাৰ গোটেই চিনটা একদম চেঞ্জ হৈ গ'ল। স্ক্ৰিপ্টেই হওক, একশ্যনেই হওক, লোকেশ্যনেই হওক, বাজেটেই হওক, বা এক্টৰসকলে হওক বা এক্ট্ৰেছসকলে হওক, মানে সকলো ডাইৰেকশ্যনে হওক, সকলো ফালৰ পৰা মানে বলিউডক বহুত পিছত ৰাখি লৈছে। আৰু মই সেইকাৰণে চাউথৰ চিনেমাৰ প্ৰতি যথেষ্ট আকৰ্ষণ বৃদ্ধি পাইছে। আৰু চাউথৰ আটাইতকৈ যদি পপুলাৰ এজন ষ্টাৰ আছে সেইজন হৈছে ষ্টাইলিছ আইকন বুলি কোৱা হয় মানে চাউথত, আৰু সেইজন হৈছে আলু অৰ্জুন। আৰু মোৰ বৰ্তমান আটাইতকৈ ফেভৰেট যদি কোনোবা ষ্টাৰ হৈছে সেয়া আছে আলু অৰ্জুন। না পেৰু চুৰিয়াখন যেতিয়াৰ পৰা চালোঁ আলু অৰ্জুনৰ, তাৰপিছত মানে মই আলু অৰ্জুনৰ ফেন হৈ আছোঁ। গতিকে আলু অৰ্জুনৰ যিমানখিনি চিনেমা আছিলে চব চাই পেলাইছোঁ। আৰু এইখন চিনেমা আছে আলু অৰ্জুনৰ নেক্সটখন চিনেমা, যিখনৰ নাম হৈছে পুষ্পা। আৰু এই পুষ্পা ট্ৰেইলাৰটো আজি মুক্তি পাইছে, মই ৰিয়েকশ্যন ভিডিঅ'টো বনোৱা প্ৰায় 6-7 ঘণ্টাৰ আগত। গতিকে আশা কৰিছোঁ এতিয়া মই ৰিয়েকশ্যন মানে ট্ৰেইলাৰটো প্ৰথম চাম আপোনালোকৰ লগতে। এতিয়া ট্ৰেইলাৰটো খুব আশাৰে ৰখি আছোঁ কেনেকুৱা হ'ব কি হ'ব। একেলগে আপোনালোকে আৰু মই চাওঁ, তাৰপিছত আমি কেনেকুৱা লাগিলে ভাল কথা পাতিম। ঠিক আছে, ലോകത്ത് വേറൊരിടത്തും ഇതുപോലെ ഒരു മരവില്ല. നമ്മുടെ ശേഷാചലം കാടുകളിലല്ലാതെ ഇവിടുന്ന് കോടിക്കണക്കിന് രൂപയുടെ ചരക്ക് വിദേശത്തേക്ക് കടത്തിക്കൊണ്ടിരിക്കുന്നത്. ഗോൾഡാണ് ഇത്, ഭൂമിയിൽ മുളയ്ക്കുന്ന പൊന്ന്, രക്തചന്ദനം. അത് പറഞ്ഞ എന്റെ ബോസിന് ഇഷ്ടമാവില്ല. ആരടാ ആരടാ ബോസ്? എന്നെ ഇഷ്ടമായി എന്നാണോ? നിന്നെ നോക്കുന്നില്ല എന്ന് പറഞ്ഞു മുട്ടി നിൽക്കായിരുന്നില്ല അവിടെ? മുട്ടി നിൽക്കായിരുന്നു ഞാനും. കടപ്പുറത്തിരുന്നോണ്ട് ആർക്കും എന്തു വേണമെങ്കിലും വിളിച്ചു പറയാം. കടലിലോട്ട് ചാടിയാലേ അറിയത്തുള്ളതിന്റെ ആഴം എത്ര. നിങ്ങളുടെ കയ്യിൽ തോക്ക് തന്നിരിക്കുന്നു, ഞങ്ങളുടെ കയ്യിൽ കോടാലി തന്നിരിക്കുന്നു. എല്ലാവരും അവരവരുടെ യുദ്ധം ചെയ്യുന്നു. ഇത് പുഷ്പയാണ്, പുഷ്പരാജ്. പറഞ്ഞ ഫ്ലവർ അല്ലടാ, ഫയറാടാ. പാട്ടില്ലേ പുഷ്പ? ബോം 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 എട്ടം ബോം ആംഘാതിക് ട്രെയിലർ, ആംഘാതിക് ട്രെയിലർ ഇപ്പൊ ধামাকা কৰিব। প্ৰথম পোষ্টাৰখন ওলাওঁতেই গোটেইখন ইণ্টাৰনেট ভাইৰেল হৈ গৈছিলে। এইখন এইটো ট্ৰেইলাৰ চোৱাৰ পিছততো এইখন কোনো কথা নাই, অ টি টিত যদিও ৰিলিজো দিয়ে কোনো কথা নাই। এইখন চিনেমা হলৰ চিনেমা, হলত চোৱা চিনেমা, আৰু এইখন ছিংগল স্ক্ৰীণৰ চিনেমা, এইখন মাল্টিপ্লেক্সৰ চিনেমা নহয়। মাল্টিপ্লেক্সতো চাব, কিন্তু এইখন চিনেমা যেতিয়া আলু অৰ্জুনৰ এণ্ট্ৰি হ'ব তাত মানে চিনেমা হলটো হিলি যাব লাগিব পুখুৰীত। অ' মাই গড, বোম ট্ৰেইলাৰ, আউটষ্টেণ্ডিং ট্ৰেইলাৰটোৱে
এটা কথা গম পাইছো, ট্ৰেইলাৰত এইটো চন্দন কাঠৰ মানে জংঘলৰ আদিবাসীসকলৰ সৈতে এটা কাহিনী হ'ব। তো চন্দন কাঠৰ স্মাগলিং হয় আৰু অলপ অলপ বিয়াত পানলৈ মনত পৰি গৈছে ট্ৰেইলাৰ চাওঁতে। ধৰিও তেনেকুৱা হয়তো তেনেকুৱা কাহিনীৰ পৰাও অলপ ইনস্পায়াৰ হ'ব পাৰে। আৰু চাউথৰ চন্দন কাঠৰ যথেষ্ট স্মাগলিং হয় আগৰ পৰাই, গতিকে হয়তো ৰিয়েল ষ্টৰি যদিও নাজানো আৰু ইনস্পায়াৰ যদিও নাজানো, বাচ ফিকশ্যনো হ'ব পাৰে। বাৰু যি কি নহওক, মানে আলুৰ ট্ৰেইলাৰটো চাই যথেষ্ট ভাল লাগিলে আৰু এইটো পাৰ্ট ওৱান বুলি কৈছে, ইয়াত নেক্সট পাৰ্ট এটাও আহিব বুলি কৈছে, গতিকে মইতো বিৰাট এক্সাইটেড, বিৰাট এক্সাইটেড এইখন চিনেমা চাবলৈ এক্সাইটেড হৈ আছোঁ। এইখন প্ৰথম ফাৰ্ষ্ট ডে ফাৰ্ষ্টটো চাম, চব কাম এই ফাৰ্ষ্ট ডে ফাৰ্ষ্টটো চাম আৰু আপোনালোকৰ আগত মই ৰিভিউ দিম কি লাগিলে কেনেকুৱা লাগিলে। আৰু ডেফিনেটলি এইখন চিনেমা মানে ধামাকা কৰিব, এইটো গেৰাণ্টি। ত্ৰিপুলাৰ আহি আছে, ত্ৰিপুলাৰৰ আগত 17 ডিচেম্বৰত এখন মুক্তি পাব আৰু এইখন চিনেমাই হিলাব, কিন্তু এখন হিলাব এইখন চিনেমা। বাকী যি কি নহওক, আজি এটা সৰু ৰিয়েকশ্যন ভিডিঅ' দিলোঁ, আপোনালোকে কেনেকুৱা পালে চাই ক'ব, লগতে ট্ৰেইলাৰটো চাই কেনেকুৱা পালে ক'ব। আৰু যদি ভিডিঅ'টো ভাল পাইছে তেতিয়া লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব। ঠিক আছে, থেংক ইউ।